তেখেতক এইটোৱে আবেদন জনাম যে চিকিৎসাৰ কাৰণে যিখিনি খৰচ প্ৰয়োজন হয় তাৰ কিবা এটা অংশ হ'লেও যদি দি সহায় কৰে, পাৰিলেতো গোটেইখিনিয়েই লাগে। তথাপি ৰাইজৰ ওচৰতো যিহেতু মানে আবেদন জনাইছোঁ, ৰাইজ আৰু চৰকাৰ মিলি যদি সহযোগিতা আগবঢ়ায় তেতিয়া চিকিৎসাটো হ'ব পাৰে। তেখেতক কিবা কালি বিচনাটোলৈ আহিছিলে, আবেদন জনাইছিল নেকি? অঁ, মোৰ ছোৱালীজনীয়ে লগ কৰিছিলে, তাৰপিছত তেখেতে এপ্লিকেশ্যনখন লৈছে, লৈ পিছত চাম বুলি কৈছে। সকলো মানে যিখিনি এতিয়ালৈ চিকিৎসা কৰিলোঁ তাৰ নামত সকলোবোৰ শেষেই হ'ল, পৰিয়াল ঘৰৰ যিখিনি আছিল। এতিয়া চিকিৎসা কৰিবলৈও পইচা পাতি নোহোৱা হ'ল। নমস্কাৰ, মোৰ নাম পৰিস্মিতা ডেকা, মই বৰ্তমান কটন বিশ্ববিদ্যালয়ৰ স্নাতক দ্বিতীয় ষান্মাসিকৰ ছাত্ৰী। মোৰ ভাইটোও তাতে পঢ়ি আছে, হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত। আমি বিশ্বনাথ চাৰিআলিত থাকোঁ। মোৰ দেউতাৰ যোৱা 3 মাহমানৰ পৰা খুব বেছি বেমাৰ হৈ আছে। তেখেত লিভাৰ চিৰোচিছত আক্ৰান্ত হৈ আছে 2019 চনৰ পৰা, আৰু ডক্টৰক আমি দেখুৱাই আছোঁ, বিশ্বনাথ চাৰিআলিতো চিকিৎসা কৰিছোঁ, গুৱাহাটীত GMCHতো চিকিৎসা কৰিছোঁ, কিন্তু একো সুফল নোপোৱাৰ কাৰণে আমি তেওঁক হায়দৰাবাদলৈ লৈ যাবলগীয়া হ'ল। হায়দৰাবাদত ডক্টৰে কৈছে যে তেখেতৰ লিভাৰ ট্ৰেন্সপ্লেণ্ট কৰিব লাগিব, নহ'লে অন্য একো উপায় নাই তেওঁক বচোৱাৰ, আৰু তাৰ কাৰণে আমাক প্ৰায় 25 লাখমান টকাৰ দৰকাৰ হ'ব বুলি কৈছে। দেউতাৰ এখন সৰু পাণ দোকান আছিলে, মই যোনখন স্কুলত পঢ়িছিলোঁ সেই স্কুলখনৰ সন্মুখতে, গতিকে সেই পাণ দোকানখন এতিয়া প্ৰায় বন্ধ হৈছে, খুৰাই মাজে মাজে চলায়, আৰু সেই পাণ দোকানখনৰ পৰা আমি 25 লাখ টকা যোগাৰ কৰাটো আমাৰ কাৰণে সম্ভৱ নহয়। দেউতা এতিয়া ইয়াতে 3 মাহ এনেকৈ আছে ঘৰতে, তেওঁ কোনো চিকিৎসা ভালকৈ পোৱা নাই। সোনকালে ট্ৰেন্সপ্লেণ্টটো কৰিলে তেওঁ ভালদৰে ভাল হ'ব বুলি আমাক ডক্টৰে জনাইছে। গতিকে মই অসমবাসী ৰাইজক লগতে আমাৰ শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যাতে আমাক অলপ সহায় কৰে, আৰ্থিকভাৱে সহায় কৰে আমাক, কাৰণ আমাৰ পঢ়া শুনা বা দেউতাৰ স্বাস্থ্য অতি বেয়া হৈ গৈ আছে। কালি মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰতাপগড় চাহ বাগিচালৈ আহিছিলে আমাৰ বিশ্বনাথৰ, তেখেতক আমি লগ কৰিছিলোঁ, তেতিয়া তেখেতক মই লিখিতভাৱে আবেদন এখন দিছোঁ আৰু তেওঁ আমাক আশা দিছে, আস্থা দিছে যে তেওঁ কিবা এটা কৰিব আমাৰ কাৰণে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আকৌ এবাৰ অনুৰোধ জনাইছোঁ যাতে তেওঁ আমাৰ কাৰণে কিবা এটা কৰে আৰু আমাৰ পৰিয়ালটোক এই বিপদটোৰ পৰা ৰক্ষা কৰে।